একপক্ষীয় প্ৰেমৰ আমোদেই বেলেগ জানা, ইয়াত মাথো নিজৰহে অধিকাৰ থাকে। তাই তোমাৰ ফালে ঘূৰি নাচালেও তুমি তাইক পাণ খুলি ভাল পাব পাৰা। তাই তোমাক চিনি নাপালেও তুমি তাইৰ সপোন দেখিব পাৰা। নাজানো তুমি মোক কি বুলি ভবা, মোৰ কিন্তু প্ৰতিটো উশাহত এতিয়া তুমি মোৰ দৃষ্টি লক্ষ্য। তুমি মোৰ প্ৰথম প্ৰেম হ'লেও বাস্তৱিত কৰিব বিচাৰোঁ মোৰ অন্তিম প্ৰেম ৰূপে। তোমাৰ মাতশাৰীয়ে পুৱা ৰ'দালিক চাব বিচাৰোঁ মোৰ আগন্তুক দিনবোৰৰ এক লক্ষ্য হিচাপে। এতিয়া মোৰ প্ৰতিটো নিশা বাগৰিছে তোমাৰ ছবিৰ সান্নিধ্যত। মোৰ প্ৰেমৰ সংজ্ঞা এতিয়া যেন তোমাতেই নিহিত। তোমাৰ প্ৰতিটো কথাত লুকাই আছে মোৰ আনন্দৰ উৎস। নাজানো কেনেকৈ ফেচবুকৰ হাই হেল্লোৰ পৰা তুমি মোৰ কলিজাত ঠাই ল'লা। মোৰ তৃষ্ণাটোৰ বুকুত কেনেকৈ প্ৰেমৰ নৈ বোৱালা। কেনেকৈ তুমি মোৰ হাঁহি এটা মিঠা কাৰণ হৈ পৰিলা। একপক্ষীয় প্ৰেমত জানা হেৰুৱাৰ ভয় নাথাকে। থাকে মাথো এক নিস্বাৰ্থ ভাল পোৱা, য'ত প্ৰেম দিয়াহে হয়, উভতাই লোৱাৰ কোনো আশা নাথাকে। তোমাক লগ নাপালেও সদায় ওচৰতে অনুভৱ কৰোঁ পুৱাৰ পৰা সন্ধ্যালৈ। তোমাৰ এটা মেছেজৰ ৰিপ্লাইৰ বাবে ছটফটাওঁ। নাজানো এই প্ৰেমৰ অন্ত ক'ত, মাথো জানো তোমাক ভাল পাবলৈ, তোমাৰ অনুমতি অবিহনে তোমাক মৰম দিবলৈ। চকুজুৰিত এটি আশাৰ ছাউনি লৈ তোমাৰ উত্তৰৰ বাবে বাট চাবলৈ।